নমস্কাৰ স্বাগতম জনাইছো এতিয়া বাতৰিলৈ ষ্টুডিঅত মই অস্মিতা গোস্বামী আৰু ইতিমধ্যে আমি পুৱাৰ পৰা জনাই আছো যে 20 ঘণ্টা উকলি গৈছে ইয়াৰ পিছতো কিন্তু সন্ধান উলিওৱা হোৱা নাই বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱাৰ ব্ৰহ্মপুত্ৰৰ পাৰত পোৱা গৈছে ৰমেন বৰুৱাৰ অন্তিম মোবাইল লোকেশ্যন ভৰা ব্ৰহ্মপুত্ৰত পৰি যোৱাৰ সন্দেহত ইতিমধ্যে ৰমেন বৰুৱাক বিচাৰি থকা হৈছে আৰু অভিযান অব্যাহত আছে এছ ডি আৰ এফৰ এটা বৃহৎ দল ইতিমধ্যে এই অভিযানত নামি পৰিছে চিচিটিভি ফুটেজৰ আধাৰত ব্ৰহ্মপুত্ৰত অভিযানত নামি পৰিছে এছ ডি আৰ এফৰ দুবাৰো ৰমেন বৰুৱাই ব্ৰহ্মপুত্ৰৰ দিশে গৈ থকা দৃশ্য চিচি কেমেৰাত বন্দী হোৱাৰ পিছতে তেওঁক বিচাৰি অনুসন্ধান অব্যাহত ৰখা হৈছে ব্ৰহ্মপুত্ৰৰ পাৰত এতিয়া পোৱা গৈছে জোতাৰো চিহ্ন চিচিটিভি ফুটেজত ব্ৰহ্মপুত্ৰৰ দিশে যোৱা দেখা পোৱাৰ পিছতেই ব্ৰহ্মপুত্ৰৰ পাৰত জোতাৰ চিহ্ন প্ৰত্যক্ষ কৰিয়ে ৰমেন বৰুৱা ব্ৰহ্মপুত্ৰত পৰাৰ আশংকা কৰিছে আৰক্ষীয়ে সোমবাৰে নিশা ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে কামাখ্যালৈ আৰক্ষীয়ে চলাই গৈছিল অভিযান আৰক্ষীৰ লগতে মাজনিশালৈও ৰমেন বৰুৱাক বিচাৰি অভিযান চলালে জুবিন গাৰ্গে নিশাই ৰমেন বৰুৱাৰ বাসগৃহত উপস্থিত হোৱাৰ পিছতেই লাচিত ঘাট কামাখ্যা মন্দিৰ শুক্ৰেশ্বৰ ভূতনাথ উজান বজাৰত জুবিন গাৰ্গে চলাই গৈছিল অভিযান সোমবাৰে পুৱা প্ৰায় 10:30 বজাৰ পৰা নিখোজ হৈ আছে বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱা সোমবাৰে পুৱা 10:30 বজাত ঘৰৰ পৰা তেওঁ ওলাই গৈছিল ঘৰৰ পৰা ওলাই যোৱাৰ সময়ছোৱাত বৰুৱাই পৰিধান কৰিছিল বগা কুৰ্তা পায়জামা পথত সংলগ্ন যিসমূহ চিচিটিভি বন্দী হৈ আছিল সেইসমূহত ৰমেন বৰুৱা খোজকাঢ়ি যোৱাৰ দৃশ্য আবদ্ধ হৈছিল কেমেৰাত আৰু তাৰ পিছতে এতিয়া অভিযান অব্যাহত ৰখা হৈছে ঘৰৰ পৰা লতাশিলৰ গণেশ মন্দিৰলৈ ওলাই যোৱাৰ পিছৰে পৰা নিৰুদ্দেশ হৈ আছে বিশিষ্ট সংগীত পৰিচালকগৰাকী সোমবাৰে পুৱাৰে পৰা অফ হৈ আছে ৰমেন বৰুৱাৰ মোবাইল ফোনটো যাৰ ফলত তেওঁৰ সৈতে কোনোধৰণৰ যোগাযোগ তেওঁলোকৰ পৰিয়ালৰ লোকে স্থাপন কৰিব পৰা নাই এই পৰ্যন্ত মোবাইল ফোন বন্ধ হৈ আছে ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে ইতিমধ্যে কালিৰ নিশালৈকে অভিযান চলোৱাৰ পিছত আজি পুৱাৰ ভাগত এনেধৰণৰ এতিয়া এছ ডি আৰ এফ এন ডি আৰ এফ নামি পৰিছে ব্ৰহ্মপুত্ৰত অভিযানত নামি পৰিছে কেইবাটাও টীম আৰু পৰিয়ালবৰ্গৰ সৈতেও ইতিমধ্যে আৰক্ষীয়ে সমগ্ৰ ঘটনা সন্দৰ্ভত আলোচনা কৰিছে বা তেওঁ ক'লৈ যাব পাৰে তেনেধৰণৰ এটা তেওঁলোকৰ মাজত আশংকাই দেখা দিছে যিহেতু সোমবাৰে পুৱাৰ ভাগত তেওঁ ওলাই আহিছিল ঘৰৰ পৰা আৰু পুৱা 10:30 বজাৰ পিছৰ পৰা তেওঁ কোনো ধৰণৰ সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই আমি চি চি কেমেৰাৰ ভিজুৱেলটো আমি আহি পেলাই তেখেতৰ পৰা চাইছোঁ আমাৰ অফিচাৰৰ পৰা আহি পেলাই ভিজুৱেলটো আমি তেখেতৰ পৰা চাইছোঁ চাওঁতে তেখেতে খোজকাঢ়ি আহি আছিলে আহি থাকোঁতে থকা পজিশ্যনটোহে আমি দেখিছোঁ কিন্তু ইয়াত যে পৰি গৈছে সেই পজিশ্যনটো আমি চি চি কেমেৰাত পোৱা নাই ভৰি খোজটো কোনে গৈছে তেখেতৰ হয় বুলি ভৰি খোজটো জনা মতে ইয়াতে জোতা আছে জোতা থকাটো সত্য বুলি কৈছে মানে জোতাযোৰ খুলি থৈ গৈছে জোতাৰ খোজটো আছে জোতাৰ আপোনাৰ চিনটো পোৱা যায় ইয়াতে দেখিলে আমি আহি পেলাই আমি তাত খোজ নিদিয়াকৈ আমি চাইছোঁ বা অফিচাৰো দেখিছে ইয়াতে তেখেতৰ জোতা পিন্ধি অহাৰ মানে খোজ আছে আৰু জোতা পিন্ধি আহিছে তেখেতে ফুটেজতো আপোনালোকে নিশ্চয় দেখি পাব তেখেতৰ ভৰিত জোতা আছে বগা আপোনাৰ হেৰি আছে এইটো পায়জামা চুট আছে পৰি যোৱাৰ সন্দেহ কৰিছে সেইটো সন্দেহ আমি ব্যক্ত কৰিছোঁ যিহেতু আমি নিজে চকুৰে দেখা নাই ইনফৰ্মেশ্যনৰ ভিত্তিত প্ৰাথমিক ইনফৰ্মেশ্যনৰ ভিত্তিত আমি এতিয়া চাৰ্চ অপাৰেশ্যন আৰম্ভ কৰোঁ ইয়াতে আপোনাৰ এইয়া জোতাৰ খোজবিলাক দেখিছে জোতাৰ খোজ প্ৰথম অৱস্থাত ইয়াতে জোতাৰ খোজ আছে ইয়াতে খোজ আছে সেইটো অনুভৱ কৰি আমি ইয়াৰ ৰেস্কিউ অপাৰেশ্যনটো আমাৰ আৰম্ভ কৰোঁ কেইগৰাকী দুবাৰো ইয়াত আহিছে আৰু দুবাৰ আমি আমাৰ 3গৰাকী আহিছে আৰু প্ৰয়োজন হ'লে আমাৰ 2-3জনেই চাফিচিয়েণ্ট হয় এনেকুৱা মুহূৰ্তত আৰু যিহেতু ব্ৰহ্মপুত্ৰৰ পানী দেখিছে আপোনালোক বহুত সোঁত আছে ইয়াতে পৰা মানুহজন ধৰক ইয়াতে স্থিতি লৈ নাথাকিব পাৰে তথাপি ইয়াৰ পৰা বোকা যিহেতু আছে বোকাত ভৰি সোমাই পেলাই তেখেত ফচি থাকিব পাৰে সেই অনুযায়ী আমি বোকাত সোমাই আমাৰ এছ ডি আৰ এফ দল আণ্ডাৰ ৱাটাৰত গৈ পেলাই তেখেতসকলে চোৱা চিতা কৰিছে আৰু ইয়াতে পোৱা হোৱা নাই তাৰপিছত লাইন চাৰ্জ কৰা হৈছে এতিয়া আমি অক্সিজেন লৈ পেলাই তলৰ ইয়াৰ পৰা আমাৰ চাৰ্চ অপাৰেশ্যনটো আৰম্ভ কৰা হৈছে আমি শুক্লেশ্বৰ হৈ পেলাই তেনেকৈ যিমানটো পাৰোঁ আমি যাম সেই মানুহজনক কোনোবা ঠাইত যিহেতু চোলা পিন্ধি আহিছে কোনোবা ঠাইত নদীৰ পাৰে পাৰে ধৰক কাইট চাইট এইবিলাক গছৰ ডাল চাল থাকিব পাৰে তাতো আমাৰ এইটো সন্দেহ আৰু এইখিনি মুহূৰ্তত ঘটনাস্থলীত উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক বিৰিঞ্চি ডেকা পুৱাৰ পৰা বিৰিঞ্চিয়ে জনাই আছে বিৰিঞ্চি এই মুহূৰ্তৰ উদ্ধাৰ অভিযানৰ সন্দৰ্ভত আপোনাৰ পৰা জানিব বিচাৰিছোঁ কেনেধৰণৰ অভিযান অব্যাহত আছে পুৱাৰে পৰা যিহেতু এন ডি আৰ এফ এছ ডি এফৰ কেইবাটাও টীম ইতিমধ্যে নামি পৰিছে অভিযানত
নিশ্চয় ৰশ্মিতা, আচলতে দেখা পোৱা গৈছে পুৱাৰ পৰাই আচলতে এছ ডি আৰ এফ আৰু এন ডি আৰ এফৰ তিনিটাকৈ দলে আচলতে এই স্থানত অভিযান চলাই আছে। পুৱাৰ ভাগত আচলতে এই স্থানৰ পৰা তেওঁলোকে ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে ৰাবাৰ বুটেৰে আচলতে এই শৰাইঘাটৰ যি ব্ৰিজ আছে সেই ব্ৰিজৰ সমীপলৈকে তেওঁলোকে অভিযান চলাইছে। আৰু এই মুহূৰ্তত তেওঁলোকৰ যি ডুবাৰু আছে এছ ডি আৰ এফ আৰু এন ডি আৰ এফৰ, সেই ডুবাৰু ইতিমধ্যে পানীৰ সেই গভীৰতাত গৈ তেওঁলোকে অভিযান চলাই আছে যাতে কিবা সম্ভেদ পায়। কিন্তু এই মুহূৰ্তত আচলতে দুখৰ খবৰ যে কোনো ধৰণৰ সন্ধান কিন্তু লাভ কৰা নাই। ৰমেন বৰুৱা, এগৰাকী বিশিষ্ট সংগীত শিল্পীৰ আচলতে কেনে এটা পৰিস্থিতিত আহি ব্ৰহ্মপুত্ৰৰ এই স্থানলৈকে আহিল তাক লৈ যথেষ্ট সকলোৱে চিন্তিত হৈ পৰিছে যে কিহৰ বাবে আহিব লগা হ'ল এগৰাকী বয়োজ্যেষ্ঠ লোক। দেখা পোৱা গৈছিল দীৰ্ঘদিন ধৰি তেওঁ যথেষ্ট শাৰীৰিক অসুস্থতাত ভুগি আছিল, যে কিবা মানসিক কিবা অশান্তি আছিল নেকি, এই ক্ষেত্ৰতো আচলতে সকলোৱে এই মুহূৰ্তত চৰ্চা আৰম্ভ কৰিছে। আৰু দেখা পোৱা গৈছে যে একে সময়তে মহানগৰ আৰক্ষীও বিভিন্ন প্ৰান্তত বিভিন্ন স্থানত ৰমেন বৰুৱা সম্ভাৱ্য যাব পৰা বিভিন্ন স্থানত তেওঁলোকে অভিযান চলাইছে বা তেওঁলোকে সেই বিচাৰ খোজা কৰি আছে। কিন্তু এই মুহূৰ্তলৈকে কিন্তু অতি দুখৰ খবৰ যে সেইগৰাকী সংগীত শিল্পীৰ আচলতে কোনো ধৰণৰ সম্ভেদ এই মুহূৰ্তলৈকে পোৱা নাই। কিন্তু সকলোৱে আশা কৰিছে যাতে সুকলমে এইগৰাকী শিল্পী আমাৰ মাজলৈ উভতি আহক, এইগৰাকী ৰমেন বৰুৱাই যাতে য'তেই নাথাকক সুকলমে তেওঁ থাকক। আৰু একাংশ লোকে ইতিমধ্যেই কৈছে যে তেওঁ হয়তো কিবা কথাত পাহৰি পেলাই তেওঁ ঘৰৰ পৰা হয়তো অন্য স্থানলৈ যাব পাৰে, গতিকে দুটাকৈ তেওঁলোকৰ পৰিয়ালৰ নম্বৰ আৰক্ষীৰ লগত যোগাযোগ কৰিবলৈ সকলোৱে এই মুহূৰ্তত আচলতে সকলোকে আহ্বান জনাইছে যাতে এই তেওঁ শুভ্ৰ বগা ড্ৰেছ পিন্ধি পোৱাৰ ভাগত তেওঁৰ গণেশ মন্দিৰৰ ফালে যিহেতু আহিছিল লতাশিলৰ, গতিকে লতাশিলৰ গণেশ মন্দিৰত তেওঁ সভাপতি দায়িত্বটো তেওঁ আছে বুলি আমি যিহেতু জানিব পাৰিছোঁ, গতিকে হয়তো কিবা মন্দিৰত হয়তো তেওঁ কিবা কথা পাতিবৰ কাৰণে আহিব পাৰে। আৰু তাৰ পৰা যিখন তাৰ সমীপ ব্ৰহ্মপুত্ৰ পাৰত থকা বজাৰ, সেই বজাৰৰ দিশে তেওঁ আহিছিল আৰু অহাৰ পাছত আৰু এই স্থানৰ পৰা সেই চি চি টিভি সেই ভিজুৱেল দেখা পাইছিল। কিন্তু তাৰ পাছত আৰু তেওঁ উভতি গ'ল নে নাই বা কোন স্থানলৈ গ'ল সেই কথাখিনি কিন্তু এই মুহূৰ্তলৈকে স্পষ্ট হোৱা নাই। আৰু দেখা পোৱা গৈছে যে তেওঁ চি চি টিভিত কেৱল অহাৰ সেই দৃশ্যটো বন্দী হৈছে, কিন্তু উভতি কোনফালে গৈছে সেই কথাখিনি এই মুহূৰ্তলৈকে পোৱা নাই। কিন্তু এই মুহূৰ্তত ইয়াত পোনপটীয়াভাৱে দেখি আছে যে ডুবাৰু দলে আচলতে ব্ৰহ্মপুত্ৰৰ গভীৰতাত গৈ তেওঁলোকে এই মুহূৰ্তত অভিযান চলাই আছে। কিন্তু দেখা পোৱা গৈছে যে ব্ৰহ্মপুত্ৰৰ যথেষ্ট বাৰিষাৰ দিন যথেষ্ট সোঁত আছে, তেওঁলোকে যথেষ্ট প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে অভিযানকাৰী দল। কিন্তু সেই প্ৰত্যাহ্বানক নেওচি তেওঁলোকে এই মুহূৰ্তত তেওঁলোকে যিধৰণে আচলতে ৰমেন বৰুৱাক আচলতে তেওঁৰ ইয়াত পৰি যোৱাৰ সেই আশংকাহে গৈছে, ইয়াত যে পৰি গৈছে সেই কথাটো নিশ্চিত নহয়, কিয়নো তেওঁ জোতাৰ খোজ ইয়াত লক্ষ্য কৰিছিল, কিন্তু হয়তো তেওঁ সেই স্থানৰ পৰা উভতি যাব পাৰে বুলিও আশংকা কৰা হৈছে। কিন্তু সেই আশংকাৰ ভিত্তিতে এই মুহূৰ্তত যিহেতু অভিযান চলাইছে ব্ৰহ্মপুত্ৰত এছ ডি আৰ এফৰ এন ডি এফৰ এটা তিনিটাকৈ বৃহৎ দলে তিনিটা ভাগত বিভক্ত হৈ চলাই আছে, কিন্তু সম্ভেদ কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ পোৱা নাই। আৰু যিমান সময় আচলতে বাগৰিছে সিমান সকলো গুণমুগ্ধ বা তেওঁলোকৰ পৰিয়াল বা যিসকল লোক আচলতে তেওঁলোকৰ পৰিয়ালৰ সকলো এই মুহূৰ্তত উদ্বিগ্ন হৈ আছে যে আচলতে ক'লৈ যাব পাৰে, কি উদ্দেশ্যত তেওঁ ঘৰৰ পৰা ওলাই আহিছিল সেই দহ বাজি সময়ত। আৰু একাংশ প্ৰত্যক্ষদৰ্শীৰ মতে যে 1 বজাত তেওঁক এটা বিভিন্ন স্থানত এটা অন্য লোকেশ্যনত দেখিছিল, আচলতে সেই সময়ৰো কিছু খেলি মেলি যিহেতু হৈছে, গতিকে সেই সকলোখিনি লগ লগাই যদি আপুনি চোৱা যায় যে তেওঁ এই স্থানলৈকে যে শেষ মুহূৰ্তত আহিছিল, যিহেতু আৰক্ষীয়ে যি মোবাইল টেষ্ট কৰিছিল সেই মোবাইল টেষ্ট কৰোঁতে কিন্তু এই স্থানলৈকে তেওঁ দেখিছিল আৰু ইয়াৰ পাছত তাৰপাছত এটা মোবাইলৰ ফোন চুইচ অফ, গতিকে সেই আশংকা কৰা হৈছে যে তেওঁ হয়তো কিবা কাৰণত কিবা সংযোগত হয়তো ব্ৰহ্মপুত্ৰ পৰি গ'ল নেকি। সেই আশংকাৰ ভিত্তিতে এছ ডি আৰ এফৰ এন ডি এফৰ বৃহৎ দলে যিহেতু অভিযান চলাই আছে, কিন্তু কোনো ধৰণৰ কিন্তু এই মুহূৰ্তলৈকে ফলাফল লাভ কৰা নাই। গতিকে সকলোৱে কিন্তু আশা কৰিছে যে সুকলমে এগৰাকী সংগীত শিল্পী আমাৰ মাজলৈ উভতি আহক, তেওঁৰ যি সৃষ্টি আছিল এটা সময়ত তেওঁৰ অসমীয়া চলচ্চিত্ৰৰ প্ৰতি তেওঁ যিধৰণৰ সৃষ্টি যিধৰণৰ গীত সুৰ সৃষ্টি কৰিছিল, গতিকে সেয়া যথেষ্ট কালজয়ী যে সকলো সময়তে সকলো লোকে সেইসমূহ গীত মুখত আওৰায়। গতিকে সেই তেনেধৰণৰ এগৰাকী সৃষ্টিশীল সাহিত্যিক এনেধৰণে হঠাৎ নোহোৱা হৈ যোৱা বিষয়টোক লৈ সহজভাৱে কিন্তু কোনো ল'ব পৰা নাই। গতিকে সকলোৱে আশা কৰিছে যে সকলো আমাৰ মাজলৈ অতি শীঘ্ৰে উভতি আহক সুস্থ শৰীৰে ৰমেন বৰুৱা। কিন্তু সমান্তৰালভাৱে এই ধৰণৰ আৰক্ষী এছ ডি আৰ এফ এন ডি আৰ এফ সকলোৱে অভিযান চলাইছে তেওঁক বিচাৰি। মুখ্যমন্ত্ৰীগৰাকীও যথেষ্ট উদ্বিগ্নতা প্ৰকাশ কৰিছে, তেওঁ যিহেতু এই মুহূৰ্তত দিল্লীত আছে, কিন্তু দিল্লীৰ পৰাই তেওঁ উদ্ধাৰ অভিযানৰ সকলো খবৰ লাভ কৰি আছে। আৰক্ষী আয়ুক্তগৰাকীক যাতে কোনো ধৰণৰ ত্ৰুটি নাথাকে অভিযানৰ সকলোখিনি তেওঁক নিজাকৈ আচলতে তেওঁ নেতৃত্ব ল'বলৈ কাৰণে মুখ্যমন্ত্ৰীক নিৰ্দেশ দিছে। গতিকে সেই সময় ৰাতিৰ ভাগত জুবিন গাৰ্গে নিজে এছ ডি আৰ এফ আৰু সেই অভিযানকাৰী দলৰ লগত তেওঁ সহযোগিতা কৰিছে। এই মুহূৰ্তলৈকে কিন্তু কোনো ধৰণৰ ফলাফল অহা নাই। ৰশ্মিতা, সকলোৱে আশা কৰিছে যাতে এটা ভাল ফলাফল আহক, যাতে
নিশ্চয়কৈ গতিকে মিনিষ্ট্ৰী ইতিমধ্যে জনাইছে যে সকলোৱে বিচাৰিছে এটা ভাল ফল তেওঁলোকে যাতে লাভ কৰক আশা কৰিছে আৰু এনেদৰে তিনিটাকৈ এন ডি আৰ এফৰ এছ ডি এফৰ টীমে বৰ্তমান ব্ৰহ্মপুত্ৰৰ পাৰত অভিযান অব্যাহত ৰাখিছে। সমান্তৰালভাৱে এই সমগ্ৰ বিষয়টোক লৈ ইতিমধ্যে আৰক্ষী আয়ুক্ত উদ্বিগ্ন হৈ পৰিছে। পৰিয়ালবৰ্গৰ লগতে হাৰ্টথ্ৰব জুবিন গাৰ্গ কালি নিজাববীয়াকৈ তেওঁ অভিযান চলাইছিল। জুবিন গাৰ্গো ইতিমধ্যে বিশিষ্ট এইগৰাকী ছবি সংগীত পৰিচালকগৰাকীৰ নিখোজ হোৱাৰ ঘটনাক লৈ তেওঁ সহজভাৱে ল'ব পৰা নাই। তেওঁ নিজাববীয়াকৈ অভিযান চলাইছিল, কিছু মন্তব্য তেওঁ আগবঢ়াইছিল, আমি আগবঢ়াই লৈছোঁ। ক'বলৈ একো নাই, এতিয়া তেওঁ মানুহজন হেৰাইছে, এতিয়া বিচাৰোঁ, আমি চাওঁ, পুলিচো দিছোঁ, আমাক সহায় কৰিছে, চিনাকি মানুহ যোগানখিনি আছে, আমি চাওঁ গোটেই, আৰু ইমান দূৰলৈ যোৱা মানুহ নহয়, ওচৰতে থাকে সদায়। কিন্তু এটা কথা, নৱগ্ৰহ মন্দিৰৰ দিশে যেতিয়া গৈছিল তেওঁ খঙত কিবা কৈ যোৱাৰ দৰে কিছুসংখ্যক লোকে প্ৰত্যক্ষ, এইটো মই গম নাপাওঁ দেই, এইটো নৱগ্ৰহত চাইছিলে নেকি কোনোবাই, গৈছিলে নেকি কিছুসংখ্যক প্ৰত্যক্ষদৰ্শীয়ে কৈছিল যে তাত বেলেগ মানুহ গৈছে নাই চাবলৈ, যোৱা নাই, হ'ব চাওঁ কি কৰিব পাৰি। আমাক জনাই আৰু সোনকালে চিচিটিভি ভিজুৱেল পাইছোঁ, 10টা মানৰ ভিজুৱেল আমি পাইছোঁ, 10টা বজাত তাতে সেইফালে হাইকোৰ্টৰ ফালে খোজকাঢ়ি গৈছিলে। দুপৰীয়া মোক ফোন কৰিলে, মই শুই আছিলোঁ 2:30 বজাত, যে মীৰা কি ৰীণা গোস্বামী, ৰীমা গোস্বামী বুলি, বোলে আপুনি গম পায়নে হেৰি ৰমেন্দ্ৰ নাই, কি ৰমেন্দ্ৰ নাই, কৈছোঁ ঘৰলৈ অহা নাই, কৈছোঁ আহিব কিজানি ক'ৰবাত যাজ তাজ কৰি আছে নেকি, নহয় বোলে চবে বিচাৰ খোচাৰ লগাইছে এনেকুৱা, সেই তেতিয়াহে গম পাওঁ মই, মানে সেয়া আৰু, তেতিয়ালৈকে নাই মানুহ, মোবাইল ফোন অফ, চুইচ অফ পাইছোঁ। তেখেতেতো আপোনালোকক অৱগত নকৰাকৈ ক'তো নাযায়, আগত আগত নকয়, তেনেকৈ কৈ নাযায়, মই খুব কম কথা কয়তো, তেনেকৈ কথা নকয়, মই অমুকত যাওঁ বুলি কৈ নাযায়। এতিয়া মই কৈ যাওঁ, মই পৰহি নলবাৰীত প্ৰগ্ৰেম কৰিব গৈছোঁ, নলবাৰী টাউনত ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত, মই ৰমেন্দ্ৰাক কৈ গৈছোঁ, মই অকণমান দেৰি হ'ব, দৰ্জাখন নামাৰিবি, এনেকৈ মই কৈ যাওঁ, কিন্তু ৰমেন্দ্ৰাক ক'তো ক'ৰবাত গ'লে কৈ নাযায়, মানে সেইটো নেচাৰটো তেনেকুৱা, মানে মানে কিবা নকওঁ বুলি যে ইচ্ছা কৰি নোকোৱা নহয়, মানে নেচাৰটোৱে তেনেকুৱা, মই আহিমেইতো আৰু তেনেকুৱা ধৰণে, সেইকাৰণে আমি গম নাপাওঁ কেতিয়া ক'ত যায় ক'ত আহে তেনেকুৱা। আৰক্ষীৰ তৰফৰ পৰা কিবা গম পাইছে? আৰক্ষীৰ তৰফৰ পৰা মই গম পোৱা নাই, মই এনেই পাৰ্থ চেত্ৰী মহন্তক ফোন কৰিছিলোঁ, তেওঁ দিল্লীত আছে, এনেই লতাশিলত এখন হেৰি দিয়া আছে এফ আই আৰ, তাৰপিছত তেখেতে কৈছে, মই কৈ দিছোঁ বাৰু, মই দিল্লীত আছোঁ, দিপেন্দ্ৰা চিন্তা কৰিব নালাগে, এনেকুৱা টেষ্ট কৰিব, এইখিনিয়ে কৈছে কিবাকিবি তেনেকুৱা, আৰু কমিশ্যনাৰকো ফোন কৰিছিলে সেয়ে আমাৰ। আৰুফালে পিতৃয়ে নিউ দেশৰ বিষয়ে সামাজিক মাধ্যমযোগে জানিবলৈ দিছে জীয়ৰী বৰ্ণিতা বৰুৱাই, আৰু ইতিমধ্যেই দেউতা তুমি ক'ত গুচি গ'লা বুলি তেওঁ এনেধৰণৰ এটা ফেচবুক পোষ্ট দিছে। পুৱাৰ পৰা ফোন কৰি আছোঁ বুলি এক আৱেগিক বাৰ্তা তেওঁ পোষ্ট কৰি কোনো লোকে ৰমেন বৰুৱাক দেখিলেই তেওঁ দুটা নম্বৰ দিছে, 8404038135 আৰু 9394938620। এই দুটাকৈ নম্বৰত যোগাযোগ কৰিবলৈ তেওঁ আহ্বান জনাইছে জীয়ৰী বৰ্ণিতা বৰুৱাই। আৰু নিৰ্দেশ সন্দৰ্ভত লতাশিল থানাত অৱগত কৰিছে পৰিয়ালৰ লোকে, আৰু ইতিমধ্যে দীপেন বৰুৱা তেখেতেও ইতিমধ্যে জনাইছে যে ৰমেন বৰুৱা অৰ্থাৎ তেওঁৰ ককায়েকে এনেধৰণৰ কোনো ধৰণৰ কথা বিশেষকৈ তেওঁ খুব কম কথা কয় বুলি তেওঁ অৱগত কৰিছে, গতিকে বিশেষকৈ আগতেও তেনেধৰণৰ কথা কৈ নাযায়, গতিকে সেইবাবে সকলো উদ্বিগ্ন হৈ পৰিছে যে তেওঁ ইমান পলমকৈ বা ইমান দেৰিলৈকে ক'ত আছে। আৰু ফেচবুক পোষ্ট এটা দিছে তেওঁৰ জীয়ৰী বৰ্ণিতা বৰুৱাই, সেই পোষ্ট এটা আৱেগিক পোষ্ট দিছে পিতৃৰ নিৰ্দেশৰ বিষয়ে সামাজিক মাধ্যমযোগে এই পোষ্ট তেওঁ দিছে। দেউতাকলৈ উদ্দেশ্যে তেওঁ লিখিছে যে দেউতা তুমি ক'ত গুচি গ'লা, পুৱাৰ পৰা ফোন কৰি আছোঁ বুলি এক আৱেগিক বাৰ্তা তেওঁ দিছে, আৰু যদি কোনো লোকে তেওঁক দেখা পায়, ইতিমধ্যে যিহেতু আৰক্ষী বিষয়া সমান্তৰালভাৱে এন ডি আৰ এফ এছ ডি এফে তেওঁক অভিযান অব্যাহত ৰাখিছে, যদিও বা বৰ্ণিতা বৰুৱাই দুটাকৈ ফোন নম্বৰ দিছে, 8404038135 আৰু 9394938620, এই দুটাকৈ নম্বৰ যোগাযোগ কৰিবলৈ তেওঁ আহ্বান জনাইছে। এতিয়া লতাশিল থানাটো অৱগত কৰিছে পৰিয়াললৈকে এখন এফ আই আৰ দিয়া হৈছে, নিৰ্দেশৰ এটা তেওঁলোকে আৰক্ষীকো অৱগত কৰিছে, আৰু ইতিমধ্যে আৰক্ষী আয়ুক্তও সমান্তৰালভাৱে সকলো ফ'ৰ্চ দিয়া বুলি উল্লেখ কৰিছে। জুবিন গাৰ্গে উল্লেখ কৰিছে যে মই নিজাববীয়াকৈ অনুসন্ধান চলাইছোঁ, সমান্তৰালভাৱে সমগ্ৰ এতিয়া শিল্পী সমাজ উদ্বিগ্ন হৈ পৰিছে ৰমেন বৰুৱাৰ নিৰ্দেশক কেন্দ্ৰ কৰি।
বিষ্ণু মন্দিরৰ পৰা নবগ্ৰহ মন্দিৰৰ যিখিনি বাট সেইখিনি বাট মানে খুব ফাষ্ট তেওঁ বুকি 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 অহা যোৱা কৰি আছে। কিমান সময়? আজি ডেৰ বজাত। ডেৰ বজাত কোনে দেখিছিলে? এই তাতে তাৰে এগৰাকী মহিলাই দেখিছে আৰু তেখেতে তেখেতৰ জীয়েকক খবৰ দিছে। হয় তেখেতে কৈছে নহয় তেওঁ মানে যেতিয়া নিউজত পালে মানুহজন তেওঁ ইমান ভালকে ৰমেন দাক চিনি নাপায়, যেতিয়া নিউজত পালে ন নিউজত পোৱাৰ পিছত কৈছে অ এইজন মানুহকেইটো মই দেখিছো আজি বুকি বুকি গৈ আছে, গামোচা এখন আছে হাতত, প্ৰায় সাত আঠ বাৰ বিষ্ণু মন্দিৰৰ পৰা তলৰ পৰা গৈ বিষ্ণু মন্দিৰ ডেৰমান বজাত গৈ আছে মানুহগৰাকীয়ে ফোন নাম্বাৰ নাজানে, নিউজত পোৱাৰ পিছত কৈছে এইজন মানুহকেইটো মই দেখিছো বিষ্ণু মন্দিৰৰ পৰা নৱগ্ৰহ মন্দিৰৰ সেই বাট যোৱা দেই, তেওঁ ঘৰৰ পৰা চাহ তাহ খাই বুলি গণেশ মন্দিৰতে বহি থাকে 12:15 বজাত। আজি তাই যেতিয়া ভাত খাবলৈ অহা নাই তেতিয়া ফোন কৰি আছে, তেতিয়া ফোন চুইচ অফ, তেতিয়াহে গম পায়। তাই মানে 12:00 বজাৰ পৰা ফোন কৰিছে, ছোৱালীয়ে পোৱা নাই, তাৰপিছত তাই কণ্টিনিউছ 1 বজাৰ পৰা ফোন কৰি আছে চুইচ অফ, যোগাযোগ স্থাপন কৰিছে, গৈ পেলাই মানে এতিয়া হেৰি কৰিছে আৰু পাইজামাই পিন্ধি দিয়ক আৰু বগা কাপোৰ, মানুহজন দুৰ্বল দুৰ্বল হৈছিলে, এনেই দুৰ্বল আৰু দেখাত অকমান চৰাই হ'ব, ভালদৰে খোজ কাঢ়িব পাৰিছিলে, ভালে এনেই একো মাতা নাই, খালি ডাইৰেক্ট পেচাব কৰিছে, কৰি পেলাই এনেকৈ হ'লে ইয়াৰ পৰা এটা আমলখি লৈছিল, সোধা নাই, দোকানীজনো নাছিল, ভাত খাব গৈছিল, আমিও মাতা নাই, আহিছে নাই, কোনোদিন দেখা নাই, আজি দেখিছো দাদা, প্ৰথম আহিছিলে আজি, আজি দেখিছো, তেখেতৰ কোনো কথাই নাই, আমি গমেই নাপাওঁ কোনোদিন কাছাৰী বজাৰলৈ আহিছে, বজাৰ কৰিব হ'লে উজান বজাৰতে বজাৰ কৰে, কেতিয়াবা বহিলে আইডিয়েল ফাৰ্মাচীত বহে, গণেশ মন্দিৰত বহে, কিন্তু এই ছাইডটো যে মানে তেখেত আহিছে এইটো অলপ আশ্চৰ্যজনক কথা, মানে কিয় আহিছে এইফালে, সেইটোৱে আৰু তাতে ইয়াত আহি যে পেচাব কৰিছে বুলি কৈছে কথাটো, সেইটোও তেখেতৰ কাৰণে বহুত মানে ডাঙৰ কথা যে মানে তেখেত আহি পেলাই ইয়াত হেৰি কৰিছে, সেইটো অলপ আশ্চৰ্যজনক কথা, ৰমেন দাই কেতিয়াও আমি দেখা নাই, আমি সৰুৰ পৰাটো ৰমেন দাইক দেখিছোঁ আৰু সদায় মানে সেই সৰস্বতীৰ ৰাজহাটোৰ নিচিনা বগা পাইজামা বগা পাঞ্জাৱী একদম শান্ত শিষ্টভাৱে অহা যোৱা কৰে, খোজকাঢ়িয়ে অহা যোৱা কৰে, গতিকে সেইজন মানুহ আহি ইয়াত পেচাব কৰিব মানে কথাটো অকণমান মানে চিন্তা কৰিবলগীয়া কথা যে কিহৰ কাৰণে হৈছে, এটা আমলখিও বুটলি লৈছে তেওঁ, কেতিয়াও বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱা নিৰ্দেশ হোৱাক লৈ উদ্বিগ্ন হৈ পৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, টেলিফোনযোগে আৰক্ষী আয়ুক্তৰ পৰা ঘটনাৰ বুজ লয় মুখ্যমন্ত্ৰীগৰাকীয়ে, নিখোজ ৰমেন বৰুৱাক শীঘ্ৰে উদ্ধাৰৰ বাবে আৰক্ষী আয়ুক্তক বিশেষ ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশো দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু এক্স মাধ্যমযোগে তেওঁ এনেধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, তেখেতৰ অনুপস্থিতিৰ কথা উল্লেখ কৰিছে যে সাংস্কৃতিক ক্ষেত্ৰৰ এগৰাকী বৰেণ্য কাণ্ডাৰী বুলি উল্লেখ কৰা হৈছে। বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱা ডাঙৰীয়া তেওঁ উল্লেখ কৰিছে যে নিৰ্দেশ হৈ থকা খবৰটিত গভীৰভাৱে চিন্তিত হৈ পৰাৰ কথা উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে, আৰু তেখেতৰ অনুপস্থিতিয়ে পৰিয়াল বন্ধু বান্ধৱী আৰু তেখেতৰ অগণন অনুগামীক চিন্তিত কৰি তুলিছে। মই গুৱাহাটীৰ আৰক্ষী আয়ুক্ত শ্ৰী দিগন্ত বৰাক কোনো ত্ৰুটি নৰখাকৈ বৰুৱাদেৱৰ সন্ধান উলিয়াবলৈ ক্ষিপ্ৰ ব্যৱস্থা কৰিবলৈ আহ্বান জনাইছোঁ। এয়া এক্স মাধ্যমৰ জৰিয়তে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু লগতে সমগ্ৰ আৰক্ষীৰ সৈতে এই সমগ্ৰ বিষয়টো সন্দৰ্ভত তেওঁ বুজ লোৱা বুলি উল্লেখ কৰিছে আৰু অতি শীঘ্ৰেই ৰমেন বৰুৱা য'তেই নাথাকক কিয় বিচাৰি উলিয়াবলৈ তেওঁ আৰক্ষী আয়ুক্তকো নিৰ্দেশ দিছে। সমান্তৰালভাৱে আৰক্ষীৰ সৈতে তেওঁ সঘনে যোগাযোগ কৰি আছে সমগ্ৰ বিষয়টো কেন্দ্ৰ কৰি। এইটো অকল আমাৰ বুলি সমগ্ৰ অসমবাসীৰ বাবে এটা অতি দুখৰ খবৰ যে যিগৰাকী ব্যক্তি ৰমেন বৰুৱা, মই এতিয়া ক্লাছ ক সমনত পঢ়ি আছোঁ, এইখন স্কুলত পঢ়োঁ আমি, ডক্টৰ বেদ বৰুৱা মুহূৰ্তৰ সময়ত মই নিজে আছোঁ, ৰমেন দাই গীত পৰিচালনা কৰিছে আৰু আমি ৰাতিপুৱা সদায় দাদাই বগা পাঞ্জাবী কুৰ্তাৰ পিন্ধি আমাৰ ঘৰৰ সন্মুখৰ দাদা সদায় যায় আকৌ সদায় তিনিবাৰমান আপডাউন কৰে, কেতিয়াও গাড়ীত উঠা দেখা নাই। সেই ৰমেন দা আজি হঠাতে মই এতিয়া বাঘৰগোৱা নামঘৰত আমি এখন মহিলা ভাওনা নাটকৰ আখাৰা চলি আছিলে, তাত হঠাৎ ফোন পালোঁ যেনেকৈ ৰমেন দা মিছি, আমি তদ বস্তুৰ তথ্যটোক আমি নজনাকৈ ৰখাব নোৱাৰি, তেওঁলোক কনফাৰ্ম কৰিলোঁ যে ৰাতিপুৱা 10 বজাৰ পৰা তেখেত আমাৰ ইয়াৰ অঞ্চলৰ পৰা মিছিং হোৱা বুলি কৈছে, তেখেতক তাতে উভতাই আনে আৰু তেখেতৰ এতিয়া কি হৈছে আমি অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আহ্বান জনাইছোঁ, তাতে এইটো ক্ষেত্ৰত এটা পদক্ষেপ গ্ৰহণ কৰক আৰু স্থানীয় আৰক্ষী প্ৰশাসনক অনুৰোধ জনাইছোঁ, জিলা প্ৰশাসনক অনুৰোধ কৰিছোঁ আপোনালোকৰ জৰিয়তে, কাৰণ আপোনালোকৰ মাধ্যমেৰে আজি অন্ততঃ সকলোৱে গম পাব কথাটো, গতিকে মই বিচাৰিছোঁ ৰাইজক
রাইজও তাত আগবাড়ি আহে আর এগারী লদ্ধ প্রতিষ্ঠিত বোলছবি এগারী বিশিষ্ট সংগীত পরিচালক গীতিকার সুরকার মানে গায়ক তখেক যাতে অন্তত উভতার ব্যবস্থা এটা ব্যবস্থা করব আমি মানে মই যিদিন কথা কোয়া মানে কথা কম অবস্থা আই গেছো কারণ স্কুলিয়া দিনের পর পাইছো ক সমাজ পড়ি থাকা পাইছো আর আমি ভগবানের প্রার্থনা জানাইছো রমেন দা আপনি যত আছে আপনি যদি আছে আপনি উভতি আহক আর ভগবানের প্রার্থনা জানাইছো উভতাই আনক সরকার প্রার্থনা জানাইছো যাতে রমেন দাক অতি শীঘ্রে উভতাই আনার ব্যবস্থা থাকার যদি আছে আর এনেদর সকল উদ্বিগ্ন হয়ে পড়েছে রমেন বরা নিরীহ ঘটনা কোনেও সহজভাবে মানি লোব নাই গতি এগারী রমেন বরা সংগীত জগতের সঙ্গে ওতপ্রোতভাবে জড়িত আর সরের সকলের যে সংগীতের যাধনা বা সাংগীতিক যাত্রা দেখি আসছিল সকলে এই কথা সহজভাবে মানি লোব নাই আর এটা উদ্ধার অভিযান যেহেতু অব্যাহত রখা হয়েছে শেহতীয়া পরিস্থিতি সন্দর্ভ আমি পুনের বুঝ লোম তাদের উপস্থিত থাকা আমার সতীর্থ বীরিণসি পুনের আপনার জানি বিচার এই মুহূর্তের পরিস্থিতি কি আর কেন ধরনের কি পর্যায়ত আছে অভিযান নিশ্চয় রশ্মিতা যে উদ্ধার অভিযান যেহেতু যিধরণে আসলে পুয়ারপরা চলি আছে এটিও ধারাবাহিকভাবে আসলে উদ্ধার অভিযান চলিয়ে আছে কিন্তু এই মুহূর্তলকে কিন্তু কোনো ধরনের আসলে সম্ভেদ আসলে লাভ করা নাই আর দেখা পাওয়া গেছে যে এই মুহূর্তে যে এস ডি এন ডি আর এফর এই দলটো যে ডুবারুসলক সাজু করে তুলিছে যাতে তেখেতসকলে পানির সেই গভীরতাত গিয়ে যাতে চাব পারে আর এস ডি আর এফর যেহেতু এখন রাবার বোট ইতিমধ্যে এই পারে পারে যেহেতু গৈছে আর পুনের উভতি আছে যাতে যদিহে এই অঞ্চলত যদি যদি পড়িও গৈছিল কিবা কারণ ভুলর বশত বা দুর্ঘটনাবশত তিনহলে এই স্থানের কোনবা গছর ডালত বা কোনো কাঁইটত হয়তো লাগি যাব পারে গতি সেই কথাখিনি আসলে আলোচনা করে আছে এস ডি আর এফর যে কি ধরনের অবস্থিতি কেনকা আছে কোনখিন জোতার খোঁজ পাইছিল বা কত সি সি টিভি ভিজিও সেই সকলখিন কথা এন ডি আর এফর যখন জওয়ান আছে তখেসলে এস ডি আর এফর পর এই মুহূর্তে বুঝ লোক আর দুবারুক এই মুহূর্তে সাজু করে তুলিছে যাতে ব্রহ্মপুত্রর গভীরতাত গিয়ে চাব পারে কিন্তু এগারী রমেন বরা কিন্তু এই মুহূর্তলকে পুয়ারপর যেহেতু প্রায় চারি পাঁচ ঘন্টা যেহেতু এটা উকলি গেছে কিন্তু এই মুহূর্তলকে কোনো ধরনের কিন্তু ফলাফল এই মুহূর্তলকে অহা নাই সকলে এই মুহূর্তে উদ্বিগ্ন হয়ে আসলে ব্রহ্মপুত্রর পারত সকলে এই মুহূর্তে উদ্বিগ্ন হয়ে রখি আছে যে এটা ভাল খবর আসলে আহিব লাগে যাতে রমেন বরাক সকলে আসলে ভাবিছে যে আশঙ্কা করেছে যে হয়তো কিনা দুর্ঘটনাবশত ব্রহ্মপুত্র পড়ি গেল নেকি কিন্তু সেই কথাটা যাতে নহয় সেই সকলে আশা করেছে এই যাতে তেনে ধরনের একটা যাতে বাতরি খবর যাতে কারোলকে নাহক রমেন বরা সুস্থ শরীরে ঘরে উভতি আহক সুস্থ শরীরে পরিয়ালের মাজে উভতি হোক কেন যাগী ব্যক্তিয়ে দীর্ঘদিনে চলচ্চিত্র জগৎ বা সংগীত জগতলে যধরণে অবদান আগে সেইগী রমেন বরা এনে ধরনের একটা পরিসমাপ্তি আসলে কোনেও বিচরা নাছিল গতি সকলে আশা করেছে যে রমেন বরা যদি কিনা মনের দুঃখতে হোক বা কোনো ধরনের অকলশরীয় অনুভব করে হোক বা শারীরিক অসুস্থতা দীর্ঘদিন ধরে ভুগি আছে সেই অসুস্থতা করবালে যদি গুছি গেছে ব্রহ্মপুত্র পাড়লে আছে যদিও যদি করবালে পুনের উভতি গেছে কোনোবা যদি দেখে সেই নির্দিষ্ট নম্বর যোগাযোগ কর আরক্ষীর যোগাযোগ কর সকলে আশা করেছে কিন্তু সেই একে সময়তে ব্রহ্মপুত্র যেহেতু পারত শেষ স্থান উচ্চ নিয়ালয় সমীপর যান আসলে পানি টেঙ্কি স্থান আছে সেই পানি টেঙ্কি স্থান কেন ধরনের আহি পড়ল সেটুক সকলে আসলে আচরিত হয়েছে যে এই স্থানলে সাধারণতে যিকোনো সাধারণ লোক আছে বীরেণসি যেহেতু যত এগারী মহিলায় উল্লেখ করেছে যে খুব ভুরভুরাই আছে সাতরপর আটবার অহা যাওয়া করছিল সেই স্থানত গতি কিবা কথা লো উদ্বিগ্ন হয়ে আছিল বা কিবা কথাই চিন্তিত করে তুলিছিল তেনে ধরনের কিবা কথা পরিয়ালকে জানিবলে দিছে নেকি নিশ্চয় রশ্মিতা সেইটো এটা অতি আসলে দুঃখজনক কথা যে রমেন বরা আসলে খুব কম কথা কয় যে কথা ইতিমধ্যে দীপেন বরাই কৈছে যে ঘরের যেটা করবার ওলাই যায় কোনো ধরনের কাকু নজনায় কোথাও ফুড়বলে গেলেও কাকু নজনাকেই আসলে যায় সেই কথা যদি মনত কিবা ক্ষোভ আছিল মনত যদি কিবা দুঃখ আছিল বা যদি কারোবার প্রতি একটা সংভাব আছিল সেই কথাখিনি কিন্তু নিজের মনের ভিতরে রাখিছিল নিজকে আসলে গুজরি গুমরি রাখিছিল কিন্তু সেই কথাখিনি পরিয়ালক কাকু আসলে জানিবলে নিদিলে সেই কথাখিনি আসলে পরিয়ালের লোক এই মুহূর্তে যথেষ্ট দুঃখ অনুভব করেছে যে যদি কিবা তেনে ধরনের কিবা দুঃখ ক্ষোভ আছিল কারোবার প্রতি এই কথাখিনি অবগত করব লাগিছিল কিন্তু এই কথাখিনি কারোর আগত কোয়া নাই সেই বস্তুটিকে যে কি হয়েছিল পরিস্থিতি এনে কেনকা একটা পর্যায় পাইছিল যার বাবে আসলে রমেন বরা ব্রহ্মপুত্র এই পাড়লকে আহিবলগা একটা পরিস্থিতি হল গতি সেই কথাখিনি কিন্তু পরিয়ালের লোকে গম নাপায় গতি পরবর্তী সময় যদি দেখা পাওয়া গেছিল ওচর একাংশ লোকেও কৈছে যে বিগত প্রায় চারি পাঁচ দিন ধরে যথেষ্ট মানসিক একটা ভাড়াক্রান্ত মন লো বহি থাকা সকলে দেখিছিল গতি সেই কথাখিনি সেই সময় কোনো প্রশ্ন
কৰা নাছিল তেনে ধৰণৰ কিবা এটা অসুবিধাৰ সন্মুখীন হৈছে নেকি কিন্তু এতিয়া যিহেতু এনে ধৰণৰ এটা সন্ধানহীনৰ যিহেতু ঘটনা এটা সংঘটিত হৈছে গতিকে সেই সময়ত হয়তো কোনো লোকে হয়তো কথা পাতিব যে কিয় আচলতে তেওঁলোকৰ তেওঁ কি কথাত আচলতে মনত ক্ষোভ আছিল দুখ আছিল সেই কথাখিনি এতিয়া সকলোৱে যেতিয়া চৰ্চা কৰিব বিবেচনা কৰিব তেতিয়া হয়তো এটা নিৰ্দিষ্ট কাৰণ হয়তো ওলাব পাৰে কিন্তু এই মুহূৰ্তলৈকে কিন্তু তেনেকুৱা নিৰ্দিষ্ট কোনো কাৰণ এই মুহূৰ্ত পোহৰলৈ অহা নাই যে এইটো কাৰণতে তেওঁ ব্ৰহ্মপুত্ৰ পাৰলৈকে আহিব বা এইটো কাৰণতে ঘৰৰ পৰা সকলোকে সকলো এৰি তেওঁ ঘৰৰ পৰা ওলাই আহিব সেই কথাখিনি কিন্তু এই মুহূৰ্তত স্পষ্ট হোৱা নাই গতিকে আৰক্ষী বা এছ ডি আৰ এফ এন ডি এফে এই মুহূৰ্তত তেওঁৰ বিচাৰি অভিযান অব্যাহত ৰাখিছে সকলোৱে এই মুহূৰ্তত সেইটোৱে আশা কৰিছে যাতে ৰমেন বৰুৱা সুস্থ শৰীৰে যদি তেওঁৰ মনত কিবা ক্ষোভ আছে ক'ৰবাত যদি তেওঁ বহি আছে ক'ৰবাত যদি তেওঁ গুচি যাওঁ বুলি ভাবিছে তাৰ পৰা তেওঁ যাতে ঘৰলৈ গুচি আহে সেই কথাটোকে এতিয়া সকলোৱে আশা কৰিছে গতিকে এনেধৰণে এগৰাকী স্বনামধন্য শিল্পীক লৈ মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া কৰিছে দিল্লীৰ পৰাই তেওঁ নিৰ্দেশ দিছে যে ৰমেন বৰুৱাৰ অভিযানৰ ক্ষেত্ৰত ৰমেন বৰুৱা যি সন্ধানহীন হৈছে সেই ঘটনাটোক লৈ যিধৰণে অভিযান চলাব সেই অভিযানত যাতে কোনো ধৰণৰ ত্ৰুটি নৰখে তেওঁ সকলোখিনি 100% উজাৰি দিবৰ কাৰণে আৰক্ষী আয়ুক্তগৰাকীয়ে নিৰ্দেশ দিছে গতিকে তাৰ পাছত হয়তো বিয়লি ভাগলৈ কিছু ফলাফল পোৱাৰ আশা কৰিছে সকলোৱে কিন্তু এটাই আচলতে সকলোৰে বাবে দুখৰ বিষয় যে তেওঁ ব্ৰহ্মপুত্ৰৰ এই স্থানলৈকে কিয় আহিল সেইটো বহুতৰ বাবে এই মুহূৰ্তত এক নুবুজা সাঁথৰত পৰিণত হৈছে নিশ্চয়কৈ বীৰেন সিং আপুনি ঘটনা চলিলে থাকক আমি পৰৱৰ্তী পুনৰ সংযুক্ত হ'ম আৰু বিশিষ্ট সংগীত পৰিচালকগৰাকীয়ে এনেদৰে নিৰ্দেশ হোৱা ঘটনাক লৈ সকলো উদ্বিগ্ন হৈ পৰিছে বিভিন্নজনে তেওঁলোকৰ প্ৰতিক্ৰিয়াসমূহ আগবঢ়াই গৈ আছে আমি আগবঢ়াই গৈ আছো পৰ্যায়ক্ৰমে সেই তেনেকুৱা মানে নিজৰ ঘৰ নিজে চাফা কৰে দুইজন দীপেন্দা ৰমেন্দা দুইজন ইমান ছেল্ফ ডিপেণ্ডেণ্ট না এলজাইমাৰ্ছ না ডেমেনচিয়া এতিয়া ভাল ইমান দেৰি ভালভাৱে এটা হৈছে যে নেটকে আহিব আহিব বিচাৰক আৰু মোৰ দেউতাৰ পাছত তেওঁ এজন দেউতা আছিলে এতিয়া চাওঁ কি হয় তেখেতৰ এতিয়া ভালটোৱে বিচাৰিছোঁ আছোঁ আমি এখন ভাওনা ভাওনাৰ কামত ব্যস্ত হৈ আছিলোঁ তাত শুনা পাই লৰালৰিকে ইয়ালৈ গুচি আহিল আহি পাই এতিয়া ভাবিছোঁ যদি চৰকাৰক যদি পুলিচ বিভাগত জনায় পুলিচ বিভাগে ইতিমধ্যে যদি বহুত পুলিচ লগাই চাৰিওফালে ফটোও দি দিয়ক ৰমেন্দ্ৰৰ ফটো দি দিয়ক পুলিচবিলাকক দি যে এনেকুৱা ব্যক্তিজন বিচাৰি উলিয়াব লাগে নিশ্চয় আমি এতিয়া পুলিচ বিভাগৰ সহায় লোৱাৰ বাহিৰে আৰু অন্য সহায় একো নাই কাৰণ তেখেতক ওচৰ চুবুৰীয়া এইখিনি ভালকৈ জানে এই অঞ্চলৰ বৃহত্তৰ অঞ্চলটোৰ মানুহে জানে ক'বই নালাগে মানে ৰবেন্দ্ৰ এজন মানে জাকত জিলিকা যেনেকে ব্ৰজেন বৰুৱা নীল বৰুৱা নীলেন বৰুৱা দীৱন বৰুৱা সেই ফেমিলিৰ লগত আমি ওতঃপ্ৰোতভাৱে আমাক নাঙঠ পৰা এই ৰবেন্দ্ৰকে মই পাহৰিব নোৱাৰোঁ তেওঁ যিহেতু শেহতীয়াকৈ অসুস্থ হৈ আছিল যাৰ বাবে তেওঁ পুৱাৰ ভাগত সদায় ওলাই গৈছিল কিন্তু কিছুদিনৰ পৰা তেওঁ ওলাই যোৱা নাছিল বাহিৰলৈ কিন্তু তেওঁ মানুহজন মই দেখা পাইছোঁ সদায় নিস্তব্ধ হৈ থাকে ৰাতিপুৱা এবাৰ ওলাই যাব ওলাই গৈ সেই ফাৰ্মাচী আইজিৰ ফাৰ্মাচীলৈ যাব তাৰ পৰা অকণমান আগবাঢ়ি গ'ল আকৌ আহে আহি দিবে দুপৰীয়া ঘৰত আহে দিনটো সোমাই থাকে আকৌ সন্ধিয়া এবাৰ এটা পাক মাৰে এইখিনিতে পাকটো মাৰি আহি ঘৰ সোমাই থাকে কিন্তু মানুহজন কিয় নিস্তব্ধ হৈ গৈ আছে সেইটো আমি ধৰিব পাৰোঁ কি অনুভৱ কৰিছে এই মুহূৰ্তত হয়তো তেওঁ অকলশৰীয়া অনুভৱ কৰিছে